মানস ৰাষ্ট্ৰীয় উদ্যানত অঘটন পৰিয়ালৰ সৈতে বনভোজ খাবলৈ গৈ কৰুণ মৃত্যু খাবতিলে পাঠশালাৰ এগৰাকী দুৰ্ভগীয়া যুৱকে বেকী নৈত নাৱৰ পৰা পৰি মৃত্যু হয় পাঠশালাৰ জানপাৰৰ চন্দন চৌধুৰীৰ আনন্দ কৰিবলৈ গৈ মৃত্যু বনভোজ খোৱা নহল চন্দনৰ আনন্দত চেঁচা পানী ঢালিলে বেকী নৈয়ে মানস ৰাষ্ট্ৰীয় উদ্যানত অঘটন পৰিয়ালৰ সৈতে বনভোজ খাবলৈ গৈ কৰুণ মৃত্যু খাবতিলে পাঠশালাৰ এজন দুৰ্ভগীয়া যুৱকে মৃত যুৱকজন পাঠশালাৰ জানপাৰৰ চন্দন চৌধুৰী বনভোজৰ আনন্দৰ মাজতে নাৱত উঠি বেকী নৈৰ সৌন্দৰ্য উপভোগ কৰি আছিল যুৱকজনে কিন্তু হঠাতে নাৱৰ পৰা পৰি সন্ধানহীন হৈ পৰে যুৱকজন পাছত আৰক্ষী আৰু উদ্ধাৰকাৰী দলে দুঘণ্টা জোৰা প্ৰচেষ্টাৰ অন্তত উদ্ধাৰ কৰে যুৱকজনৰ মৃতদেহ ইতিমধ্যে মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে ঘটনাটোৱে পাঠশালাৰ জানপাৰা অঞ্চলত শোকৰ ছাঁ পেলাইছে পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কোনে এৰিব সমষ্টি অগপয় নে বিজেপিয়ে নিৰ্বাচন অহাৰ লগে লগে সমষ্টি ভাগ বটোৱাৰাক লৈ এতিয়া তুংগত উঠিছে দুই মিত্ৰ দলৰ নেতাৰ মুখ চুপতি আগন্তুক বিধানসভা নিৰ্বাচনত অগপয় কিমান সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব সেয়া কলে জ্যেষ্ঠ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই অগপয় এৰি নিদিয়ে নিজৰ দখলত থকা এটাও সমষ্টি বৰ্তমানৰ 14টাৰ উপৰি আন 26টা সমষ্টিত অগপয় দিব প্ৰাৰ্থী 40টা সমষ্টিত নিৰ্বাচন খেলিবলৈ টঙালি বান্ধিছে অগপয় বিধানসভা নিৰ্বাচনলৈ 5 মাহ বাকী থকা অৱস্থাত দুই মিত্ৰ দল অগপ বিজেপিৰ মাজত তুংগত উঠিছে সমষ্টিক লৈ টনাজোৰা পূৰ্বে বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক তথা সাংসদ দিলীপ শইকীয়াই দাবী কৰিছিল আগন্তুক নিৰ্বাচনত অগপৰ দখলত থকা কেইবাটাও সমষ্টিত বিজেপিয়ে কৰিব প্ৰতিদ্বন্দ্বিতা তাৰ পিছতে এইবাৰ অগপৰ জ্যেষ্ঠ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ হুংকাৰ অগপয় এৰি নিদিয়ে এটাও সমষ্টি বিজেপিৰ আগ্ৰাসনৰ বিপৰীতে আগন্তুক নিৰ্বাচনত মুঠ 40টা সমষ্টিত আঞ্চলিক দলটোৱে প্ৰতিদ্বন্দ্বিতা কৰিব বুলিও মন্তব্য কৰে কলিতাই আমি আমাৰ যি 14টা সমষ্টি আছে এই সমষ্টিকেইটা অসম গণ পৰিষদ দলৰ দখলত আছে আৰু এই 14টা সমষ্টি নিশা আগন্তুক নিৰ্বাচনতো আমি সমষ্টিকেইটা আমি আমাৰ হাতত নিশ্চয় থাকিবই অসম গণ পৰিষদ দলৰ প্ৰাৰ্থীয়ে নিশ্চয় প্ৰতিদ্বন্দ্বিতা কৰিব আৰু অতিৰিক্তভাৱে যিখিনি সমষ্টি যোৱা নিৰ্বাচনত আমাৰ হাৰিছিল পৰাজয় বৰণ কৰিছিল সেই সমষ্টিখিনিও আমি বিচাৰিম আৰু অতিৰিক্তভাৱে আমি আৰু জয়ী হোৱা আমি চিট আমি বিচাৰিম আমি বিশেষভাৱে বিজেপি দলৰ তৰফৰ পৰা আমি 40টা চিট আমি বিচাৰিম অৱশ্যে আগন্তুক নিৰ্বাচনত অগপয় বিজেপিৰ মৃত্যতাত থাকি অৱতীৰ্ণ হ'ব বুলিও কয় ৰমেন্দ্ৰ নাৰায়ণ কলিতাই ইফালে দলীয় নেতৃত্বক লৈ অসন্তুষ্ট দলটোৰ প্ৰতিষ্ঠাপক সভাপতি প্ৰফুল্ল কুমাৰ মহন্তৰ সন্দৰ্ভত কলিতাই ক'লে প্ৰফুল্ল কুমাৰ মহন্ত অগপ দলৰ অভিভাৱক মহন্ত অগপ দলৰ ভীষ্ম তেওঁ হ'ল এই দলটোৰ প্ৰতিষ্ঠাপক সভাপতি আৰু তেওঁ দুবাৰকৈ মুখ্যমন্ত্ৰী হৈছিল গতিকে তেখেতৰ যথেষ্ট অৱদান আছে সেই অৱদানৰ কথা আমি কেতিয়াও পাহৰিব নোৱাৰোঁ গতিকে তেখেত হৈছে আমাৰ ভীষ্ম সদী ইফালে আগন্তুক নিৰ্বাচনত অগপৰ সন্মুখত তীব্ৰ প্ৰত্যাহ্বানৰূপে থিয় দিয়া দুই আঞ্চলিক দল অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলে অগপক কোনো ক্ষতি নকৰে বুলি দাবী অগপৰ প্ৰাক্তন মন্ত্ৰীগৰাকীৰ ৰমেন্দ্ৰ নাৰায়ণ কলিতাই দাবী কৰিলেও মিত্ৰ দল বিজেপিয়ে অগপৰ হাতত থকা কেইবাটাও সমষ্টি বিচাৰি ইতিমধ্যে আৱাজ তোলা পৰিলক্ষিত হৈছে কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কংগ্ৰেছ ইউডিএফৰ মিত্ৰতাক লৈ দুধৰ মধুৰ স্থিতিত আছে কংগ্ৰেছ হাইকমাণ্ড বৰাক ভ্ৰমণৰত অসম প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে দিলে এই ইংগিত দলীয় সংগঠন শক্তিশালী কৰিবলৈ অহা সিঙে ক'লে নৱপ্ৰজন্মকহে টিকট প্ৰধানত গুৰুত্ব দিব কংগ্ৰেছে কৰিমগঞ্জত জিতেন্দ্ৰ সিঙৰ উপস্থিতিত দলীয় সভাত ৰাতাবাৰীৰ দুবাৰৰ বিজেপিৰ বিধায়ক শম্ভু সিং মাল্লাই যোগদান কৰিলে কংগ্ৰেছত
ये कभी सीपीआई क्यों नहीं आती? कांग्रेस एडीएफर मृत्यु तक लई एतियो हुआ नाई सिद्धांत एबसर पूर्वे हुआ बुझाबुझिर बाबी बीटीसी जौथ प्रसार साल डेढ़ साल पहले ही कोई समझौता हुआ था इसलिए उसमें जॉइंट कैंपेन चल रही है। मित्रताक लई दलीय कर्मीर मत लबलई आहिसे जितेंद्र सिंह जितेंद्र सिंहर पर्यालोचनार भित्तित सिद्धांत लब हाई कमांडे कि कोई भी फैसला है वो अखिल भारतीय कांग्रेस कमेटी लेगी और सिर्फ जब लेगी जब कांग्रेस पार्टी के कार्यकर्ताओं की भावना जान लेगी। आजमल रिपुन बराय मित्रतार बाबे ठेंग दांगिलेओ जेन एखोज आगुआई दुखोज पिछुआईसे कांग्रेस हाई कमांडे। शनिवार बरकत उपस्थित हुआ ए आई सी सिर साधारण सम्पादक तथा অসমৰ তত্ত্বাবধায়ক জিতেন্দ্ৰ সিঙে দিলে ইয়াৰ স্পষ্ট ইঙ্গিত। অসমৰ তত্ত্বাবধায়ক হিচাপে দ্বিতীয়টো অসম ভ্ৰমণৰ প্ৰথম দিনাই করিমগঞ্জত জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত কৰ্মী সভাত অংশগ্ৰহণ কৰি এই মন্তব্য সিঙৰ। ये बताइए मुझे एक सवाल मैं आपसे पूछना चाहता हूँ सबों से कि ये AIUDF क्यों आता है हरदम बीच में, ये कभी CPI क्यों नहीं आती? मैं बता देना चाहता हूँ कि जो BTC इलेक्शन था वो एक लोकल इलेक्शन होता है, उसके अंदर लगभग साल डेढ़ साल पहले ही कोई समझौता हुआ था इसलिए उसमें जॉइंट कैंपेन चल रही है। लेकिन इसके साथ साथ आप बिल्कुल नोट करें कि इसका मतलब ये नहीं है कि विधानसभा के अंदर या और कोई चुनाव के अंदर या लोकसभा के अंदर कोई समझौता होने वाला है। 2021 নিৰ্বাচনৰ বাবে দলীয় ভিত্তি শক্তিশালী কৰিবলৈ বৰাকলৈ অহা জিতেন্দ্ৰ সিঙৰ উপস্থিতিতে কংগ্ৰেছত যোগ দিলে ৰাতাবাৰীৰ দুবাৰৰ বিজেপিৰ বিধায়ক শম্ভু সিং মাল্লা আৰু করিমগঞ্জ জিলাৰ প্ৰাক্তন AIDFৰ সভাপতি আব্দুল মালিক চৌধুৰীয়ে। বিজেপি আৰু AIUDF এৰি দুই নেতাই কংগ্ৰেছত যোগ দিয়াত উৎফুল্লিত স্থানীয় কৰ্মীসকল। ইয়াৰ বিপৰীতে আগন্তুক নিৰ্বাচনত কংগ্ৰেছে যুৱ শক্তিকহে টিকট প্ৰদানত প্ৰাধান্য দিব বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে জিতেন্দ্ৰ সিঙে। ভিনেবিলিটি সবচে বড় ক্ৰাইটেৰিয়া হোতা হে, লেকিন উস ভিনেবিলিটি কে অন্দৰ মেৰা মাননা ইয়ে হে कि हम नए लोगों को, यूथ के लोगों को ज़्यादा से ज़्यादा मौका देंगे। ये हमारा एक बनेगा, महिलाओं को बहुत मौका देंगे, जैसे उनका रिप्रेजेंटेशन होना हो सकते हैं। উল্লেখযোগ্য যে পাঁচ দিনীয়া ভ্ৰমণ সূচীলৈ শনিবাৰে অসমলৈ অহা জিতেন্দ্ৰ সিঙে বৰাকৰ তিনি জিলাৰ লগতে হাফলং কাৰ্বি আংলঙত দলীয় কৰ্মীৰে সাংগঠনিক বৈঠকত ভাগ লোৱাৰ পিছত 9 ডিচেম্বৰত যোৰহাটত তৰুণ গগৈৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত অংশগ্ৰহণ কৰি ৰাওনা হ'ব দিল্লীলৈ। করিমগঞ্জৰ পৰা গৌৰীশ নন্দীৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। সেইসকলে যোৱাৰ পূৰ্বে চিটি 18ত লৈছোঁ আন এটি বাণিজ্যিক বিৰতি। বাবে বিটিচি টুংগত এতিয়া প্ৰচাৰ অভিযান। বহু ৰথী মহাৰথীয়ে দিনে নিশাই অব্যাহত আছে নিৰ্বাচনী প্ৰচাৰত। নামী দামী শিল্পীৰো ঘটিছে সমাহাৰ। মৰুভূমিৰ সাধাৰণ ৰাইজৰ সকলো সমস্যা অভাৱ অভিযোগলৈ পিঠি দি কেৱল সস্তীয়া কথাৰে মুখ চুপতি এতিয়া নেতা মন্ত্ৰীৰ। ৰিপৰ্ট আগবঢ়াই চিটি 18ৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ। বিটিচিত অব্যাহত ব্যাপক নিৰ্বাচনী প্ৰচাৰ। বহু ৰথী মহাৰথীয়ে দিনে নিশাই অব্যাহত ৰাখিছে নিৰ্বাচনী প্ৰচাৰ। নামী দামী শিল্পীৰো ঘটিছে সমাহাৰ। মৰুভূমিৰ সাধাৰণ ৰাইজৰ সকলো সমস্যা অভাৱ অভিযোগলৈ পিঠি দি কেৱল সস্তীয়া কথাৰে মুখ চুপতি নেতা মন্ত্ৰীৰ। ইটো দলে সিটো দলক আক্ৰমণ কৰাৰ লগতে ব্যস্ত আছে কেৱল নৃত্য গীতত। চিৰাঙত নিৰ্বাচনী প্ৰচাৰলৈ গৈ কণ্ঠশিল্পী কৃষ্ণমণি চুতীয়াই গালে ঝুমুৰ। গীতৰ মাজেৰে বিজেপিক ভোটদানৰ আহ্বান কৃষ্ণমণি চুতীয়াৰ।
ले जाबो तोके मोर गाँव। एक सभात राज्य सरकार राजह मंत्री जोगेन मोहने तुलिले बीटीसी राइजक हाग्रामा महिलारिये भूमिर अधिकारर पर वंचित करार अभियोग। সাংসদ কামাখ্যা প্রসাদ দাসা বিজেপির মুখপাত্র সুভাষ দত্তও ব্যস্ত নির্বাচনী প্রচারত। খাজানা বৃদ্ধি বেশি করে আসছে, যে আমি অন্যান্য জেলাত আমি পার বিঘা 5 টাকা, ইয়াতে বহুত 165 নে কিমান টাকা ধরছে বলে কোটা এক্সট্রা সংগ্রহ করে আছে নিজের ওন সোর্সের কারণে। গিয়ে এইবিল সকাহ দিব আমি মানুষ, গিয়ে আমি এখানে কার্যকরী করি আমি। সেখানে আমার ইয়াতে যেহেতু পরিষদীয় এখন সরকার আছে, ইয়াতে এইবিল প্রপোজাল সরকার দিলে রেভিনিউ ডিপার্টমেন্টে আমি চাম। বঙ্গাইগাঁওর বিজনীত ইউপিপিএলে বাহির করলে বিশাল বাইক র্যালি। সভাপতি প্রমোদ বড়োয়ে শুভারম্ভ করে এই বাইক র্যালির। সুভাইজার মানাহ সারফাং থুরিবাড়ি সমষ্টি আদিত বাহির করা হয় এই বাইক র্যালি। পরিবর্তনের স্বার্থত ইউপিএলক ভোটদানের আহ্বান প্রমোদ বড়োর। 17 বছরে বিপিএফে একই নকরিলে, না মানুষের কারণে করিলে, না জন্তুর কারণে করিলে, না ইনফ্রাস্ট্রাকচার করিলে, না কিবা এটা হিউম্যান রিসোর্স ডেভেলপমেন্টের কারণে করিলে। কারো কারণে বিপিএফে একো কাম নকরিলে, হাগ্রামায় একো কাম নকরিলে, যি করিলে অকল আত্মঘাত আত্মঘাত আত্মঘাত, ভ্রষ্টাচার ভ্রষ্টাচার ভ্রষ্টাচার। এই কারণে ভয় আর ভ্রষ্টাচারের পর বিটিআর বাকিয়ে মুক্ত হব বিচারিছে। বিটিসি নির্বাচন সন্দর্ভত বরপেটাত সাংসদ আব্দুল খালেকর প্রতিক্রিয়া, হাগ্রামাক জেললৈ পঠিয়ালে হিমন্তকো পঠিয়াব লাগিব বলে মন্তব্য। বিটিসিত সংগঠিত দুর্নীতি হাগ্রামা মহিলারিয়েই নহয়, হিমন্ত বিশ্ব শর্মাও সমানেই দায়ী বলে মন্তব্য করে সাংসদ আব্দুল খালেকে। হাগ্রামা মহিলারিও কব লাগিছিল যে 15 বছর শাসনত থাকি কি কি করিলে, আর হিমন্ত বিশ্ব শর্মা 4.5 বছর বিজেপি সরকারে বিটিসির কারণে কি করিলে, সেই কথা কব লাগিছিল। সেইটো নকয় পরস্পরের বিরুদ্ধে যে বোকা ছটিয়াইছে, সেয়াহে চিন্তনীয় বিষয় হয়েছে। জীব জন্তুর প্রসঙ্গটা নিয়ে নিছে, কিন্তু মই ভাবো যে বিটিসির যদি দুর্নীতি হয়েছে তার কারণে বিত্তমন্ত্রী শর্মা ডাঙরিয়াও দায়ী। গতিকে হাগ্রামাক জেল পঠাব লাগিলে শর্মা ডাঙরিয়াকে পঠাব লাগিব। কোকরাঝারতো ইউপিপিএলে বাহির করে বিশাল র্যালি। কোকরাঝারের 12টা পরিষদীয় সমষ্টির প্রার্থীর সমর্থনত নির্বাচনী প্রচার চলাই এই বাইক র্যালি বাহির করা হয়। ইউপিপিএলের জ্যেষ্ঠ নেতা তথা প্রাক্তন সাংসদ ইউজি ব্রহ্মই পরিবর্তন আর উন্নয়নের স্বার্থত ইউপিপিএলের প্রার্থীক ভোট দিয়ার আহ্বান জানায়। ইউপিপিএলক পরিবর্তনের কারণে রাইজে গ্রহণ করে লৈছে, তার কারণে যা আহাকালি যে নির্বাচন হব সেই একেবারে স্পষ্টভাবে দেখা দিছে যে প্রায় 14টা সিটত ইউপিপিএল দল জিকি আইব। পরিবর্তন